নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে সত্যৰ এটা নতুন অধ্যায় সুমিয়াৰ বিশালক লৈ আমি বহু কথা পাতিলোঁ কিন্তু এইবাৰ কথা পাতিব বিচাৰিছোঁ দীপাংকৰ বৰ্মন বিশালক গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে অসম আৰক্ষী অভিযান চলাইছিল দীপাংকৰ বৰ্মনৰ ক্ষেত্ৰত গুৱাহাটী চহৰৰ মাজমজিয়াত উলুবাৰীত দীপাংকৰ বৰ্মনে নিজৰ ট্ৰেডিঙৰ এটা কোম্পানী খুলি লৈছিল সেই ট্ৰেডিঙৰ কোম্পানীৰ জৰিয়তে দীপাংকৰে বিভিন্নজনক লুণ্ঠন চলাইছিল দীপাংকৰ আৰু বিশালৰ মাজত কিছু পাৰ্থক্য আছে বিশালৰ লগত লিমিটেড কাষ্টমাৰ আছিল বা লিমিটেড সীমিত লোক আছিল যিসকল লোকে বৃহৎ পৰিমাণৰ ধন বিশালৰ তাত বিনিয়োগ কৰিছিল ইয়াৰ মাজত ডিব্ৰুগড়ৰ বৃহৎ সংখ্যক চিকিৎসক আছিল বিশালৰ লগত সাধাৰণ মধ্যবিত্ত পৰিয়ালৰ লোক জড়িত নাছিল ধনিক শ্ৰেণীৰ লোক বিশালৰ সৈতে জড়িত আছিল ইয়াৰ বিপৰীতে দীপাংকৰৰ গোটেই প্ৰক্ৰিয়াটো ভিন্ন ধৰণৰ আছিল দীপাংকৰে ধনী শ্ৰেণীৰ লোকক ইয়াত অন্তৰ্ভুক্ত কৰাৰ বিপৰীতে সাধাৰণ শ্ৰেণীৰ লোকক অন্তৰ্ভুক্ত কৰিছিল আচলতে ডিব্ৰুগড় আৰক্ষীৰ মতে বিশালে 60-80 কোটি টকাৰ লেনদেন কৰিছিল কিন্তু দীপাংকৰৰ পৰিমাণ ইয়াতকৈ বহুগুণে বেছি আছিল কালি মোলৈ গুৱাহাটীৰ এগৰাকী পৰিচিত যুৱতীৰ ফোন আহিছিল যুৱতীগৰাকীয়ে কৈছে যে আপোনালোকে চুমি আৰু বিশালৰ কথা ইমান লাগিলে লগাৰ বা ফলত চুমি আৰু বিশালক এতিয়া গ্ৰেপ্তাৰ কৰা হ'ল কিন্তু আপোনালোকে দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে লগা নাই কিয় দীপাংকৰ বৰ্মন সংক্ৰান্তত আমি এতিয়া কিছু তথ্য আহৰণ কৰিবলৈ সক্ষম হৈছোঁ কালি যিগৰাকী যুৱতী আমাক ফোন কৰিছিল সেই যুৱতীগৰাকীয়ে জানিবলৈ দিয়া মতে তেওঁৰ 15 লাখ টকা আত্মসাত কৰিছে দীপাংকৰ বৰ্মনে সমগ্ৰ কাহিনী এনেকুৱা যুৱতীগৰাকীয়ে প্ৰাৰম্ভিক অৱস্থাত বিভিন্নজনৰ বক্তব্য শুনি দীপাংকৰ বৰ্মনৰ কাৰ্যালয়লৈ গৈছিল অতি ভদ্ৰ অতি অমায়িক ব্যৱহাৰ দীপাংকৰ বৰ্মনৰ তাত তেওঁ 50,000 টকাৰ ফাৰ্ষ্ট বিনিয়োগ কৰিছিল দীপাংকৰে কৈছিল এই ধন মই ট্ৰেডিঙত ব্যৱহাৰ কৰিম কেইমাহমানৰ পিছতেই 50,000 টকাৰ পৰা এক বৃহৎ পৰিমাণৰ ইণ্টাৰেষ্ট বা সুদ সেই যুৱতীগৰাকীক প্ৰদান কৰে দীপাংকৰ বৰ্মনৰ কাৰ্যালয়ৰ পৰা লগে লগে দীপাংকৰ বৰ্মনৰ প্ৰতি অধিক উৎসাহী হৈ পৰে সেই যুৱতীগৰাকী মই এটা উদাহৰণ দিছোঁ পৰৱৰ্তী সময়ত সেই যুৱতীগৰাকীয়ে এটা ব্যৱসায় কৰিছিল তাত তেওঁ 9 লাখ টকাৰ এখন চেক পাইছিল লগে লগে দীপাংকৰ বৰ্মনক সেই 9 লাখ টকাৰ চেক প্ৰদান কৰা হয় অৰ্থাৎ হোৱাইট মানি দিয়া হৈছিল দীপাংকৰক তেওঁ ইনভেষ্ট কৰিছিল পৰৱৰ্তী সময়ত পুনৰ 5 লাখ টকাৰ চেক দিছিল দীপাংকৰ বৰ্মনক অৰ্থাৎ দীপাংকৰ বৰ্মনৰ প্ৰায় 8-10টা একাউণ্টত এই যুৱতীগৰাকীয়ে 15 লাখ টকাৰ হোৱাইট মানি অৰ্থাৎ চেকত দিছিল মই গুৱাহাটীৰ বহু সাংবাদিকক পাইছোঁ মই গুৱাহাটীৰ টেলিভিশ্যনৰ এংকৰক পাইছোঁ এই টেলিভিশ্যন এংকৰৰ মাজৰ এগৰাকী এংকৰে জানিবলৈ দিয়া মতে দীপাংকৰ বৰ্মনৰ সৈতে ট্ৰেডিঙৰ প্ৰতি আশাবাদী হৈ তেওঁ নিজে আগবাঢ়ি আহিছিল সেই এংকৰগৰাকীৰ মতে দীপাংকৰ বৰ্মনক তেওঁ 1 লাখ টকা পে'মেণ্ট কৰিছিল আৰু সেইটো গুগল পে' কৰা হৈছিল 1 লাখ টকা গুগল পে'ত হোৱাইট মানি তেওঁ দিছিল আৰু দীপাংকৰ বৰ্মনে ইয়াৰ পিছত এই ধন লৈ আত্মসাত কৰে দীপাংকৰ বৰ্মনে সৰু সৰু বিভিন্নজন লোকৰ পৰা ধন আত্মসাত কৰিছিল দীপাংকৰ বৰ্মনে নিজকে ট্ৰেডিং কৰিম বুলি কৈছিল হয় দীপাংকৰ বৰ্মনে ট্ৰেডিং কৰিছিল সেই বিষয়ে এটা নিৰ্দিষ্ট তথ্য আমাৰ হাতত আহি পৰিছে ছেবিৰ এই পত্ৰখন আপুনি মন দি চাওক ছেবিৰ পত্ৰখনত কৈছে যে দীপাংকৰ 2019 চনৰ পৰা অথৰাইজ পাৰ্চন আছিল অৰ্থাৎ ছেবিৰ হৈ ট্ৰেডিং কৰাৰ তেওঁ সম্পূৰ্ণ অথৰিটি আছিল আৰু দীপাংকৰৰ কথা কোৱা হৈছে দীপাংকৰৰ লগত মুঠ কাষ্টমাৰৰ সংখ্যা আছিল 280জন প্ৰায় 280জন লোকৰ পৰা অফিচিয়েলি তেওঁ পইচা লৈ ট্ৰেডিং কৰাটো দেখুৱাইছিল কিন্তু যোৱা 12টা মাহত কি হ'ল অৰ্থাৎ যোৱা 1টা মাহত ইয়াৰে মাত্ৰ 47জনে ট্ৰেডিং কৰা দেখুৱাইছিল 44 আৰু মুঠ ট্ৰেডিঙৰ পৰিমাণ আছিল 82,70,000 টকা মাত্ৰ 82,70,000 টকাৰে ট্ৰেডিং কৰিছিল অৰ্থাৎ বাকী টকাবোৰ ট্ৰেডিং কৰা নাছিল এনে অৱস্থাত দীপাংকৰ পলায়ন কৰিছে এটা ভাল খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 24 ঘণ্টাৰ পূৰ্বে অসম আৰক্ষীক নিৰ্দেশনা জাৰি কৰিছে যে যিকোনো প্ৰকাৰে দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰিব লাগে অসম আৰক্ষীয়ে এতিয়া দীপাংকৰ বৰ্মনৰ সন্ধানত অভিযান চলাইছে কিন্তু অসম আৰক্ষী বিপদত পৰিছে দীপাংকৰ বৰ্মনে মোবাইল ব্যৱহাৰ কৰাৰ লগে লগে মোবাইল ব্যৱহাৰ কৰিলে তেওঁ ট্ৰেক কৰিব পৰা যাব এতিয়া সন্দেহ কৰা হৈছে দীপাংকৰ বৰ্মনে অসমৰ পৰা পলায়ন কৰিছে কিন্তু দীপাংকৰ বৰ্মনে অসম বা ভাৰতৰ পৰা পলায়ন কৰিলে নেকি বিদেশলৈ গ'ল নেকি অসম আৰক্ষীৰ সৈতে আমি এই সংক্ৰান্তত কথা পাতিছিলোঁ কিন্তু অসম আৰক্ষীয়ে আমাক জানিবলৈ দিয়া মতে ইতিমধ্যে দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে প্ৰায় 10-15 দিন পূৰ্বেই অসম আৰক্ষীৰ ফালৰ পৰা লুক আউট নটিচ জাৰি কৰা হৈছিল দীপাংকৰ বৰ্মনৰ আলোকচিত্ৰ দীপাংকৰ বৰ্মনৰ পেন কাৰ্ড দীপাংকৰ বৰ্মনৰ পাছপৰ্টৰ কপি বিভিন্ন এজেঞ্চি এয়াৰপৰ্ট ৰেল ষ্টেচন আদিলৈ প্ৰেৰণ কৰা হৈছিল গতিকে স্বাভাৱিকতেই পাছপৰ্ট যিহেতু বন্ধ কৰি ৰখা হৈছে দীপাংকৰে দেশ এৰি বিদেশত যাব নোৱাৰে অৰ্থাৎ দীপাংকৰে ভাৰতৰ ভিতৰতে আত্মগোপন কৰি আছে গতিকে প্ৰশ্ন হৈছে দীপাংকৰে ক'ত আত্মগোপন কৰি আছে দীপাংকৰৰ একাউণ্ট ইতিমধ্যে ফ্ৰিজ কৰি দিয়া হৈছে তৎসত্ত্বেও চুমি বা বিশালৰ দৰে দীপাংকৰৰ লগতো হয়তো বৃহৎ পৰিমাণৰ ধন আছে সেই ধনেৰে দেশৰ কোনো প্ৰান্তত তেওঁ আত্মগোপন কৰি আছে অসম আৰক্ষীয়ে চুমি আৰু তাৰ্কিকৰ দৰে এইবাৰ দীপাংকৰৰ পিতৃ মাতৃক হেঁচা দিয়াৰ চেষ্টা চলাইছে বিভিন্নজনে অভিযোগ কৰিছে যে দীপাংকৰৰ পিতৃ মাতৃৰ কাষলৈ গ'লে তেওঁলোকে এই বিষয়ে একো নাজানো বুলি কয় চুমি বা বিশালতকৈ দীপাংকৰৰ লগত বহু লোকৰ ধন সোমাই আছিল সেইখিনি সৰ্বসাধাৰণ লোক আছিল সাধাৰণ লোক আছিল কষ্ট উপাৰ্জিত ধন তেওঁলোকে দীপাংকৰক ট্ৰেডিঙৰ নামত বিনিয়োগ কৰিবলৈ দিছিল
গতিকে দীপাংকৰক গ্ৰেপ্তাৰ কৰাটো অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে। মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশনাৰ পিছত আশা কৰা হৈছে দীপাংকৰ বৰ্মনক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব পৰা যাব। আজি দিছপুৰৰ এটা সূত্ৰই জানিবলৈ দিয়া মতে কেবিনেটৰ বৈঠকত সমগ্ৰ তদন্তৰ দায়িত্ব চি বি আইক দিয়াৰ লগে লগে দীপাংকৰক আটক কৰাটো সহজ হৈ পৰিব, কিয়নো চি বি আয়ে সৰ্বভাৰতীয় পৰ্যায়ত অভিযান চলাই দীপাংকৰ বৰ্মনক যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ কৰিব পাৰিব। আমি অনুষ্ঠানৰ জৰিয়তে মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ, শীঘ্ৰে দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰক। দীপাংকৰ বৰ্মনে সৰ্বসাধাৰণৰ যি ধন আত্মসাত কৰিছে সেই ধন সৰ্বসাধাৰণক উভতাই দিবলৈ চেষ্টা চলাওক। কিন্তু বাস্তৱ সত্যটো হ'ল যিসকলৰ ধন দীপাংকৰে আত্মসাত কৰিলে সেই ধন তেওঁলোকে উভতাই পোৱাৰ সম্ভাৱনা খুবেই কম। এই সমগ্ৰ ভিডিঅ'টো সংক্ৰান্তত আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব। ধন্যবাদ।